নমস্কাৰ সাৰ্বিতসকল, আমাৰ ৰাজ্যৰ ৰন্ধন কৰ্মীসকলে দৰমহা বৃদ্ধিৰ দাবীৰে যি চাৰিদিনীয়া আন্দোলনৰ কাৰ্যসূচী চলাই আছে তাৰ মাজতে আমাৰ ৰন্ধন কৰ্মীসকলে এটা বৃহৎ ঘোষণা কৰিছে যে অসম চৰকাৰে যেতিয়ালৈকে ৰাজ্যৰ ৰন্ধন কৰ্মীসকলৰ বাবে 10,000 টকা মাননীৰ কথা ঘোষণা নকৰে, অৰ্থাৎ ৰন্ধন কৰ্মীসকলৰ মাননী যেতিয়ালৈকে ৰাজ্য চৰকাৰে ৰন্ধন কৰ্মীসকলৰ দৰমহা 10,000 টকালৈকে বৃদ্ধি নকৰে তেতিয়ালৈকে ৰাজ্যৰ ৰন্ধন কৰ্মীসকলে কৰ্মবিৰতি পালন কৰিব বুলি হুংকাৰ দিছে। হয়, ৰন্ধন কৰ্মীসকলে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন কৰাৰ হুংকাৰ দিছে। গতিকে বলক এটা ভিডিঅ'ৰ জৰিয়তে আমি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জানি লওঁ। আজি আমি অত বছৰ ধৰি স্কুলত এই গৰমত স্কুলত গৈ পেলাই অত শ শ ল'ৰা ছোৱালীক আমি ভাত বনাই খুৱাই আছো। 14-15 কেজি চাউল আমি ডাঙৰ ডাঙৰ চচত বনাই ল'ৰা ছোৱালীক যেনেকৈ আমি সময়মতে দুপৰীয়া 12টা বজাত আহাৰ দি আছো, ঠিক তেনেদৰে আজি আমাৰ সেইমতে আমাৰ প্ৰাপ্যৰ ধনখিনি আমি কিয় পোৱা নাই, আমি পাব লাগে। তেনেকৈতো বহুত চৰকাৰেতো বহুতকতো বিনা কাৰণতো বহুত টকা দি আছে, অৰুণোদয় আঁচনি দি আছে, স্কুলৰ ল'ৰা ছোৱালীক চাইকেল দিছে, স্কুটি দিছে, তেনেকে বহুত টকা চৰকাৰখনে নাচনীক দিছে, চৰকাৰখনে বহুত টকা বিনা কাৰণত খৰচ কৰি আছে। কিন্তু যিসকল ৰান্ধনীয়ে স্কুলৰ ৰাতিপুৱা 8 বজাতে গৈ পেলাই দুপৰীয়া 1 বজালৈকে স্কুলৰ ল'ৰা ছোৱালীক সময়মতে ৰান্ধি বান্ধি খুৱাই বোৱাই ধুই পখালি থৈ ঘৰলৈ আহে, তাৰ পিছত জানো সেই 1 বজাৰ পিছত জানো কাৰোবাৰ ঘৰত হাজিৰা কৰিবলৈ যাব পাৰে, নোৱাৰে। গতিকে সেই কাম কৰাৰ পিছতো চৰকাৰে আমালৈ চাই লৈ টকা 1,000 দিয়ে, 4 মাহ বা 5 মাহৰ মূৰত চৰকাৰে টকা 1,000 দিয়ে একাউণ্টত, বা কোনোবা মাহত গৈ পেলাই আমি চেক কৰি চাওঁ খুব বেছি 1,500 টকা এটা সোমায়। অসমৰ বাহিৰত আমি শুনি আছো কেৰালাত বহুতো টকা দিছে, বিহাৰত, কেৰালাত, হায়দৰাবাদত বহুত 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 টকা দৰমহা দি আছে, কিন্তু আমাৰ ইয়াত দৰমহা হিচাপত ধৰা নাই, আমাক চৰকাৰখনে মাননী হিচাপত দি আছে। আৰু ছাৰক আমি এটাই অনুৰোধ কৰিছো, প্ৰতি মাহে যাতে ছাৰে আমাক 10,000 টকাকৈ আমাক দৰমহা হিচাপত দিয়ে। আৰু দৰমহা আমাৰ এনেকুৱা নহয় যে কোনোবা নিৰ্দিষ্ট তাৰিখতে মানে যেতিয়া তেতিয়া সোমাই যায়, সেইটো নহয়, আমাক নিৰ্দিষ্ট এটা তাৰিখ দিয়ক যে এইটো তাৰিখৰ ৰান্ধনীসকলৰ 10,000 টকা একাউণ্টত সোমাব, আৰু তেতিয়াহে আমি স্কুলত ভাত বনোৱাৰ মানে কামটো আগবঢ়াই গৈ আছে। এতিয়া আমাৰ ভাত বনোৱাৰ বিৰত থাকিব নেকি? এতিয়া আমাৰ ভাত বনোৱাৰ পৰা আমি বিৰত আছো। কিমান দিন কিমান দিন? দুমাহ মানে কি, এটা চাৰিদিন ধৰণা, তাৰপিছত আমি অনিৰ্দিষ্ট কাললৈ ভাত বন্ধ কৰি ৰাখিছো। ভাত আপোনাৰ বন্ধ কৰি দিছো, ভাত বন্ধ কৰি ৰাখিছো, ভাত বন্ধ কৰি ৰাখিছো। জানিব পাৰিলে যে যেতিয়ালৈকে আমাৰ ৰাজ্য চৰকাৰে ৰন্ধন কৰ্মীসকলৰ দৰমহা 10,000 টকালৈকে বৃদ্ধি নকৰে তেতিয়ালৈকে ৰাজ্যৰ ৰন্ধন কৰ্মীসকলে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন কৰিব বুলি হুংকাৰ দিছে। হয় সাৰ্বদাসকল, এয়া নিশ্চয় আমাৰ ৰাজ্যৰ ৰন্ধন কৰ্মীসকলৰ এটা ডাঙৰ সিদ্ধান্ত, যাৰ ফলত আমাৰ ৰাজ্য চৰকাৰ বিপাঙত পৰিব পাৰে আৰু আমাৰ ৰাজ্যৰ ৰন্ধন কৰ্মীসকলৰ দৰমহা বৃদ্ধি কৰিব পাৰে। গতিকে সাৰ্বদাসকল, এয়া নিশ্চয় ৰন্ধন কৰ্মীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আশা কৰিছোঁ আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা সাৰ্বদাসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।